হেল্ল' প্ৰিয়ৱান সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি বনাবলৈ হৈছে টোপোলা বেগ পুতলি বেগ তাৰ বাবে এখন কাপোৰ লৈছোঁ ইয়াতে ওঠৰ দীঘল আৰু বহলে লৈছোঁ ন ইঞ্চি আৰু আপোনালোকে যিকোনো ধৰণৰ কাপোৰ ল'ব পাৰে মই মোৰ এনেকুৱা মেখেলাৰ এখন কাপোৰ আছিলে তাতে বোলো আজি ভাবিলোঁ বনাওঁ তাকে ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়ালোঁ আৰু বনাবলৈ একেবাৰে সহজ নতুনসকলেও পাৰিব যিসকলে ইমান চিলাই কাম নকৰে ভালকৈ অকণমান মন দি চাব দুটা এটা কথা জানিলে পাৰিব এয়া দীঘলকৈ দুই ইঞ্চি এডাল চিন দিছোঁ তাৰপিছত আকৌ হাফ ইঞ্চি এডাল দিছোঁ ইয়াত দেখিছেনে দুই ইঞ্চিৰ পিছতে এটাত হাফ ইঞ্চিৰ চিন দিছোঁ তাতে ইয়াতে আধা ইঞ্চি এনেকৈ চাৰিটা চাৰিফালে চাৰিডালকৈ আধা ইঞ্চি এনেকৈ চিন দি লৈছোঁ চাৰিওফালে চিন দি ল'ব আৰু পাৰিলে স্কেলে পাৰি ল'ব যিসকলে নতুনকৈ বনাবলৈ শিকিছে তেওঁলোকে এয়া চাওক এনেকৈ এইটো দিলোঁ আৰু এইটো এতিয়া কেচিখনেৰে মই কাটি ল'ম এইটো এনেকৈ কাটি ল'ব গোটেইকেইটা আগ এনেকৈ কাটি ল'ব আৰু আপোনালোকে লাইনিং কাপোৰ দিব বিচাৰিলে দিব পাৰিব এইটো কাপোৰটো যিহেতু ডাঠ সেইবাবে মই ইয়াত ইউজ কৰা নাই আৰু এনেকৈ কাটি লোৱাৰ পিছত এয়া দেখিছেনে এতিয়া ইয়াতে এনেকৈ চিলাই দিব লাগিব এই চাৰিওফালে চাৰিটা আগ চিলাব লাগিব দুইফালে দুটা দুটা মূৰ এনেকৈ এমুটোককৈ মোটোকাই এনেকৈ চিলাই দিলেই হ'ল এয়া এনেকৈ চিলাই দিব লাগিব এতিয়া মই এই আগকেইটা চিলাই লৈছোঁ মেচিনত আৰু দুটাকৈ চিলাই দিবও পাৰে এটা চিলাই দিলেও নেৰে এইটো হৈ গ'ল এইটো কাটি লৈছোঁ এনেকৈ গোটেইকেইটা চিলাই লওঁ আৰু এতিয়া চিলোৱাৰ পিছত এইটো এনেকৈ কৈ দুটা মূৰটোক দিব লাগিব এয়া এইফালে প্ৰথমে এটা ফ'ল্ড কৰিব আৰু এটা এনেকৈ কৈ সাঁচডাল যে দিয়া আছিলে তাৰ পোনে পোনে এনেধৰণে ধুনীয়াকৈ দুইটা মূৰে চিলাই ল'ব আৰু এয়া দুয়োটা মোৰ চিলাই হৈ গ'ল এতিয়া এইটো উভতা ছাইড মানে ওলটা ছাইডটো এয়া দেখিছেনে এয়া এতিয়া সমানে সমানে যোগ দি এইটো এনেকৈ ইয়াৰ পৰা ইয়ালৈ দীঘলে দীঘলে এটা এটা চিলাই এয়া এনেকৈ চিলাই এটা এটা মাৰি ল'ব আৰু ইয়াতো এটা এনেকৈ চিলাই দিব লাগিব এতিয়া এইকেইটা মোৰ চিলাই আনি গ'ল যিকেইটা এক্সট্ৰা কাপোৰ ওলাই আছিলে কাপোৰখিনি অকণমান কাটি দিব নহ'লে বহুত বেছি ভিতৰত কাপোৰ থাকিলে ভাল নহ'ব আৰু জিক জাক শ্বেপতো কাটিব পাৰে মই এনেকৈ প্লেইনকৈ কাটি লৈছোঁ নহ'লে আপোনালোকে ভিতৰত ইণ্টাৰলকো কৰি দিব পাৰে নিজৰ ইচ্ছা এয়া দেখিছেনে এইটো হৈ গ'ল আৰু এতিয়া ইয়াতে এয়া এক চেণ্টিমিটাৰত এতিয়া এনেকৈ চিন দিব লাগিব এনেকৈ বক্স টাইপত এটা বনাব লাগিব দেখিছেনে ইয়াত এনেকুৱা তলটোত দুইটা ছাইডে দুটা এক চেণ্টিমিটাৰ এটা বক্স বনাব লাগিব স্কুৱেৰ বক্স এটা বনাব লাগিব এয়া এতিয়া বক্সটো বনাই হৈ গ'ল এতিয়া এই বক্সটো যে বনালোঁ বক্সটো কাটি দিব লাগিব এয়া এনেকৈ কৰি কাটি দিব আৰু এইটো ছাইডো এতিয়া মই কাটি লওঁ এয়া চাওক এইটো এনেধৰণে কাটি ল'লোঁ আৰু এতিয়া এইটো এনেকৈ কৰি এনেকৈ উলিয়াই এইটো চিলাই দিব লাগিব এইটো এনেকৈ আৰু এইফালেও এইটো এনেকৈ কৰি ইয়াতো এটা চিলাই দিব লাগিব এতিয়া দুইফালে দুইটা চিলাই লওঁ আৰু এইকেইটা চিলাই হৈ গ'ল মোৰ এতিয়া এইটো চিধা কৰি ল'ম এই আচকেতো হৈ গ'ল আৰু আৰু বিশেষ কাম নাই এইটো হৈ গ'ল ইয়াতে এতিয়া ৰছীটো ভৰাব লাগিব ৰছীটো কেনেধৰণে ভৰাই আপোনালোকক দেখাই দিম এইটো ছাইডে দুইটা চাইডে দুডাল দুডাল ৰছী ভৰাব লাগিব ৰছী দুডাল লাগিব আৰু ইয়াতে এতিয়া ৰছীকেইটা মই ভৰাই ল'ম আপোনালোকে যিকোনো ধৰণৰ ৰছী দিব পাৰে ইয়াতে আৰু এতিয়া মোৰ এনেকুৱা ধৰণৰ ৰছী আছে এইটো ৰছীও ভৰাই ল'ম আৰু যদি এইটো সেইটো মোৰ বৰ সৰু পাইছোঁ সেইকাৰণে বেলেগ এটা ৰছী ইয়াতে সলাই লৈ ভৰাই দিলোঁ আৰু ৰছীডাল ভৰোৱা পিছতে একেবাৰে শেষত এটা মণি লগাই দিছোঁ মণিটো ওলাই নাযাবৰ বাবে এটা গাঁঠি দি দিছোঁ আৰু এনেধৰণে দুইটা ছাইডে মানে দুডাল ৰছী ভৰাই দিব লাগিব এয়া এইটো হৈ গ'ল এনেধৰণে ভৰাব লাগিব দিয়া থাকিছেনে আৰু এতিয়া মোৰ এইটো বেগটো ৰেডি হৈ গ'ল মই ৰছীডাল সলাই লোহেডাল বৰ পাতল নিচিনা পালোঁ আৰু এয়া চাওকচোন পটলি বেগ ৰেডি হৈ গ'ল পুটলি বেগটো পোলা বেগ যিয়ে নকওঁক খুব বেছি হেল্পফুল হয় আৰু ভালো হয় বহুতকেইটা বস্তু ইয়াতে আপোনালোকে সোমোৱাবও পাৰে ল'বলৈও ভাল আৰু দেখিবলৈও খুব ধুনীয়া লাগে ভিডিঅ'টো কেনেকুৱা পালে জমা নাপাব যদি ভাল পালে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আজিলৈ